इस सेकेंड इयर स्टूडेंट खी तुम लोग कोविड कारण तुम लोग फार्ष्ट क्लास तो फार्ष्ट पर तुम लोग बहुत दिन तुम लोग रसपलता से जी नौक आज मोर एक प्रथम क्लास तुम लोग फार्ष्ट जी हेरी आज चेप्टार आज रिप्रोडक्शन इन ऑर्गेनिज्म ऑलरेडी डिलीट कर और इतना तुम लोग सेक्सुअल रिप्रोडक्शन इन फ्लावरिंग प्लांट्स मोर क्लास मैं सेक्सुअल रिप्रोडक्शन इन फ्लावरिंग प्लांट्स तुम लोग पढ़ा कितना जदि डिलीट कर प्रथम जी चेप्टार गति के विषय कि मैं एटा दो लाइन हम तुम लोग कब लगे इतना सेक्सुअल रिप्रोडक्शन इन फ्लावरिंग प्लांट्स कहे जो व्हाट इज रिप्रोडक्शन प्रथम आम क्वेश्चन मन में आज व्हाट इज रिप्रोडक्शन सो रिप्रोडक्शन बोलने कि बुझे रिप्रोडक्शन इज ए प्रसेस बै हुई लिविंग ऑर्गेनिज्म कैन प्रड्यूस देयर ऑफस्प्रिंग ऑफ देयर ओन काइंड लिविंग ऑर्गेनिज्म कैन प्रड्यूस देयर ऑफस्प्रिंग ऑफ देयर ओन काइंड तमें प्रत्येक लिविंग ऑर्गेनिज्मे कि निजर निचिना ऑफस्प्रिंग प्रड्यूस पारे और सही प्रसेसटे रिप्रोडक्शन अच्छा इतना दिस इज ए सेक्सुअल रिप्रोडक्शन इन फ्लावरिंग प्लांट्स गति के क्वेश्चन आम मन में व्हाट आर द मेन टाइप्स अफ व्हाट आर द मेन टाइप्स अफ रिप्रोडक्शन तो रिप्रोडक्शन बोलने कि बुझू द फर्स्ट एक नम्बर में मैं कलो रिप्रोडक्शन प्रसेस बै हुई लिविंग ऑर्गेनिज्म कैन प्रड्यूस देयर ऑफस्प्रिंग अफ देयर ओन काइंड सेकेंड क्या कौन जो व्हाट आर द टाइप्स अफ रिप्रोडक्शन देयर आर मेनली टू टाइप्स अफ रिप्रोडक्शन नम्बर वन एसेक्सुअल टाइप अफ रिप्रोडक्शन एसेक्सुअल रिप्रोडक्शन और नम्बर टू से सेक्सुअल रिप्रोडक्शन एसेक्सुअल और सेक्सुअल कितना कैसे चेप्टार कैसे सेक्सुअल रिप्रोडक्शन इन फ्लावरिंग प्लांट्स इतना एसेक्सुअल रिप्रोडक्शन कि है तक गेमेटिक फ्यूजन एसेक्सुअल रिप्रोडक्शन गेमेटिक फ्यूजन नु सेक्सुअल रिप्रोडक्शन कि है सदा दो गेमेट फ्यूज हम और फ्यूज हर पास फ्यूजन हर पास जायगोट फर्म कर गति के एसेक्सुअल रिप्रोडक्शन जी आगत पाल तक कितना गेमेटिक फ्यूजन नमार एतिया चेप्टार जी पा सेक्सुअल रिप्रोडक्शन इन फ्लावरिंग प्लांट्स फ्लावरिंग प्लांट्स मीन्स जब प्लेन्ट्स फुल फुले फ्लावरिंग प्लांट्स और किसान आज नन फ्लावरिंग प्लांट्स नन फ्लावरिंग प्लांट्स भी कम कूँ जब एलगी फंजाई ब्रायोफाइट्स टेरिडोफाइट्स नन फ्लावरिंग प्लांट्स बुझो कि फ्लावरिंग प्लांट्स दैट इज जिम्नोस्पर्म एंड एंजियोस्पर्म क्या कैसो गति के सेक्सुअल रिप्रोडक्शन इन फ्लावरिंग प्लांट्स इतना प्रथम बुझे लगे व्हाट इज द मेन ऑर्गेन फॉर सेक्सुअल रिप्रोडक्शन व्हाट इज द मेन ऑर्गेन ऑफ सेक्सुअल रिप्रोडक्शन द मेन ऑर्गेन इज द मेन ऑर्गेन इज व्हाट दैट इज फ्लावर गति के फ्लावरिंग प्लांटर क्या तुम कैसे फ्लावर फ्लावरे सेक्सुअल रिप्रोडक्शन मेन ऑर्गेन केले ए फ्लावर कि थके तुम मेल और फिमेल गेमेट प्रड्यूस किन थके फ्लावर टोटल कईटा पोल थके फूल कि थके फर्स्ट तुम लोग देखा जो कैलिक्स ग्रीन कलर थके जेनेरलि तक थके कोरोला तक थके एंड्रोसियम एंड्रोसियम थके थके गाइनोसियम एनेक फ्लावर आम कईटा वर्ल्ड पाल कैलिक्स ये कोरोला कैलिक्स कोरोला और यह एंड्रोसियम एंड्रोसियम और गाइनोसियम एंड्रोसियम और गाइनोसियम इतना इतर दूटा नन एसेंशियल ऑर्गेन और एक कटा एसेंशियल ऑर्गेन नन एसेंशियल ऑर्गेन कैलिक्स और कोरोला जदिव कैलिक्स और कोरोला नन एसेंशियल ऑर्गेन क्यों कि प्रयोजनता आए है कैलिक्स और कोरोल कि बार्ड स्टेज कैलिक्स और कोरोल बार्ड स्टेज एक फ्लावर ये जी एंड्रोसियम और गाइनोसियम मेल रिप्रोडक्टिव ऑर्गेन और फिमेल रिप्रोडक्टिव ऑर्गेन दूटा कि रखे
সিহঁতে আৱৰি পেলাই প্ৰটেক্ট কৰি ৰাখে, হয়নে? গতিকে যদিও এইকেইটা নন এচেঞ্চিয়েল অৰ্গেন, কিন্তু ইহঁতৰো কাম আছে। আচ্ছা, আৰু মেইনলি তোমাৰ ৰিপ্ৰডাকশ্যনৰ ভাগ লোৱা এচেঞ্চিয়েল অৰ্গেন বুলি আমি ক'ব লাগিব যে এণ্ড্ৰোচিয়াম আৰু গাইনোচিয়াম। এণ্ড্ৰোচিয়াম আৰু গাইনোচিয়াম, হয়নে? গতিকে এটা ফ্লাৱাৰ, আমি কেইটা ফ্লাৱাৰতে ছেক্সুৱেল ৰিপ্ৰডাকশ্যন হ'ব বুলি কৈছোঁ, যিহেতু ফ্লাৱাৰতে কি কি বিয়েৰ কৰে, মেইল ৰিপ্ৰডাক্টিভ অৰ্গেন আৰু ফিমেইল ৰিপ্ৰডাক্টিভ অৰ্গেন বিয়েৰ কৰে। এতিয়া আহিলে মেইল ৰিপ্ৰডাক্টিভ অৰ্গেন। মেইল ৰিপ্ৰডাক্টিভ অৰ্গেনত আমি মেইল গেমেট পাওঁ, হয়নে? ইয়াত এপাহ এটা ফ্লাৱাৰত এপাহ ফুলত মেইল ৰিপ্ৰডাক্টিভ অৰ্গেনটো কোনটো? এণ্ড্ৰোচিয়াম। আৰু এণ্ড্ৰোচিয়াম বুলি কোৱাৰ লগে লগে ভালকৈ তোমালোকে ফাৰ্ষ্ট ইয়াৰটো তোমালোকে পাইছা যে ইণ্ডিভিজুৱেল পাৰ্ট অফ এণ্ড্ৰোচিয়াম ইজ নোন এজ ষ্টেমেন। ইণ্ডিভিজুৱেল পাৰ্ট অফ এণ্ড্ৰোচিয়াম ইজ নোন এজ ষ্টেমেন। বহুত ষ্টেমেন যেতিয়া থাকিব বা কেতিয়াবা এডাল থাকিব, কেতিয়াবা দুডাল থাকিব, তেতিয়া আমি তাক কি বুলি কওঁ? সেইটো এডাল এডালক ষ্টেমেন বুলি কওঁ, আৰু এজে হ'ল আমি এণ্ড্ৰোচিয়াম বুলি কওঁ। তাৰপিছতে যদি এপাহ ফুলত মাত্ৰ এডালহে ষ্টেমেন থাকে, আমি কৈছোঁ নে ইণ্ডিভিজুৱেল পাৰ্ট অফ এণ্ড্ৰোচিয়াম ইজ নোন এজ ষ্টেমেন, হয়নে? যদি এপাহ ফুলত মাত্ৰ এডাল ষ্টেমেন থাকে, তেতিয়া আমি তাক কি বুলি কওঁ? যে মনাণ্ড্ৰাছ, মনাণ্ড্ৰাছ বুলি কওঁ। আৰু যদি দুডাল থাকে তেতিয়াহ'লে ডায়েণ্ড্ৰাছ বুলি কওঁ। যদি তিনিডাল ষ্টেমেন থাকে তেতিয়া ট্ৰায়েণ্ড্ৰাছ বুলি কওঁ, আৰু চাৰিডাল থাকিলে টেট্ৰাণ্ড্ৰাছ বুলি কওঁ। ঠিক তেনেকৈ আমি ভাগ কৰিব পাৰোঁ। এতিয়া চোৱা, এডাল ষ্টেমেনত পাৰ্টকেইটা কি কি থাকে? তোমালোকে এছ এছ ফাৰ্ষ্ট ইয়াৰ ক্লাছতো পাইছা, তথাপি মই কৈছোঁ এডাল ষ্টেমেনত কি থাকে, মেইল ৰিপ্ৰডাক্টিভ অৰ্গেনত কি থাকে? এন্থাৰ আৰু এইটো হ'ল ফিলামেণ্ট, ফিলামেণ্ট আৰু এইটো হয় এন্থাৰ, এন্থাৰ। এন্থাৰ আৰু ফিলামেণ্ট আৰু মাজত কিছুমান টিচু থাকে, এইখিনিতে এটা টিচু থাকে, এইখিনি এইটো কি কয়? কানেক্টিভ বুলি কয়, কানেক্টিভ বুলি কয়। গতিকে এটা ষ্টেমেনত আমি কি কি পালোঁ? এইটো হৈছে মেল ৰিপ্ৰডাক্টিভ অৰ্গেন অফ এ প্লেণ্ট, মানে মেল ৰিপ্ৰডাক্টিভ অৰ্গেন, তাক কি বুলি কয়? এণ্ড্ৰোচিয়াম। আৰু ইণ্ডিভিজুৱেল পাৰ্ট অফ দ্য এণ্ড্ৰোচিয়াম ইজ নোন এজ ষ্টেমেন। দ্য পাৰ্টছ অফ এ ষ্টেমেন ইজ কি কি হ'ব পাৰে? কি কানেক্টিভ, এণ্ঠাৰ আৰু ফিলামেণ্ট, ফিলামেণ্টটোৱে ধৰি ৰাখে। এতিয়া এণ্ঠাৰ, এণ্ঠাৰকেইটা হ'ল ইয়াতে কি ফৰ্ম হয়? মাইক্ৰস্কোপ বা পলেন গ্ৰেইনখিনি ফৰ্ম হয়, মানে মেইন য'ৰ পৰা আমি গেমেটটো ফৰ্ম হ'ব সেইখিনি বস্তু ক'ত ফৰ্ম হ'ব? এণ্ঠাৰত ফৰ্ম হ'ব। গতিকে এটা এণ্ঠাৰ যেতিয়া তুমি তাক ক্ৰছ ছেকশ্যন কৰিবা, ট্ৰেনভাৰ্চলি ছেকশ্যন কৰিবা, তেতিয়া আমি এটা এণ্ঠাৰৰ পৰা আমি কেইটা হেৰি পাওঁ? মাইক্ৰস্পঞ্জিয়াম পাওঁ, চাৰিটা মাইক্ৰস্পঞ্জিয়াম পাওঁ। তাৰমানে এটা এটা এণ্ঠাৰত কেইটা, ইয়াত দুটা এণ্ঠাৰ আছিলো, এনেকুৱা দুটা দুটা আমি কি পাম? মাইক্ৰস্পৰেঞ্জিয়াম পাম। এই মাইক্ৰস্পৰেঞ্জিয়ামৰ ভিতৰতে আমাৰ কি থাকিব? মাইক্ৰস্পৰবোৰ থাকিব, মাইক্ৰস্পৰছ থাকিব, মাইক্ৰস্পৰছবোৰ থাকিব ক'ত? উইদিন দ্য মাইক্ৰস্পৰেঞ্জিয়াম। ভালকৈ মনত ৰখা, আমাৰ ছেক্সুৱেল ৰিপ্ৰডাকশ্যন হ'বলৈ হ'লে মেইল ৰিপ্ৰডাক্টিভ আৰু ফিমেইল ৰিপ্ৰডাক্টিভ অৰ্গেন লাগিব। মেইল ৰিপ্ৰডাক্টিভ অৰ্গেনটো হৈছে ষ্টেমেন, আৰু ষ্টেমেনতে কি থাকে? এণ্ঠাৰ থাকে, ফিলামেণ্ট থাকে, কানেক্টিভ থাকে। এণ্ঠাৰৰ ভিতৰত এটা এটা এণ্ঠাৰত কি কি থাকে? দুটা দুটা মাইক্ৰস্পৰেঞ্জিয়াম থাকে, আৰু সেই মাইক্ৰস্পৰেঞ্জিয়ামৰ ভিতৰত কি হ'ব? মাইক্ৰস্পৰছবোৰ থাকিব। প্ৰথম তোমালোকে এইটো চোৱা, মই পাছত মই ইয়াৰ নেক্সট যিটো মই তোমালোকৰ ক্লাছ ল'ম তাত মই কেনেকৈনো মাইক্ৰস্পৰ ফৰ্ম হয় আৰু মাইক্ৰস্পৰৰ পৰা কেনেকৈ মেইল গেমেট ডেভেলপ হয় সেইটো মই ক'ম তোমালোকক। এতিয়া তোমালোকে আৰু এটা কথা চোৱা, যদিহে এই যে এটা ফ্লাৱাৰ তোমালোকে ভালকৈ চাবা, কেতিয়াবা কেতিয়াবা চিপেলছৰ লগত এইবোৰ ইণ্ডিভিজুৱেল পাৰ্ট অফ কেলিক্স ইজ নোন এজ, ইণ্ডিভিজুৱেল পাৰ্ট অফ কেলিক্স ইজ নোন এজ চিপেলছ, হয়নে? চিপেলছ বুলি কয়। গতিকে কেতিয়াবা কেতিয়াবা এই এণ্ঠাৰবোৰে অল্টাৰনেট হৈ থাকে, এটা চিপেল, এটা চিপেল থাকিব আৰু এটা এণ্ঠাৰ থাকিব, এটা চিপেল থাকিব, এটা এণ্ঠাৰ থাকিব, এনেকুৱাকৈ যদি মানে এৰেঞ্জমেণ্টটো থাকে সিহঁতৰ, এইটো চিপেল থাকিব, এইটো এণ্ঠাৰ থাকিব, গতিকে এনেকুৱাকৈ যদি সিহঁতৰ কি থাকে? এৰেঞ্জমেণ্টটো থাকে, তেতিয়া কি হ'ব? এইবোৰক কি কয়? এণ্টিচিপেলাছ। আৰু যদি এণ্ঠাৰবোৰ পিটেলছ, পিটেলছ মানে ইণ্ডিভিজুৱেল পাৰ্ট অফ কৰলা, যদি এণ্ঠাৰবোৰ পিটেলছৰ অপজিটকৈ থাকে, এনেকুৱা এনেকুৱাকৈ যদি থাকে এণ্ঠাৰবোৰ, ছাপ'জ এইটো এণ্ঠাৰ হয়, পিটেলবোৰ এইটো, এনেকুৱা এনেকুৱাকৈ যদি থাকে তেতিয়া তাক আমি কি বুলি কওঁ? এণ্টি পিটেলাছ বুলি কওঁ। এনেকৈ এনেকৈ যদি থাকে, অপজিটকৈ যদি থাকে
তেতিয়া এন্টিপিটেলাস বুলি কম গটিকে এন্টিসিপেলাস এন্টিপিটেলাস আমি ডাউনলোড কি কি পাইছো সেইটো সবা তোমালোকৰ কিহত আহিব পাৰে এইটো ফিলিন দা ব্লাংকছটো হে পাৰে আৰু ফিলিন দা ব্লাংকছত অহা কথাটোৱে নহয় যে তোমালোকে জানিব লাগিব যে মেল ৰিপ্ৰডাক্টিভ অৰ্গেনটো আমি ক'ৰ পৰা পাইছো এটা ফ্লাৱাৰটো কেনেকৈ মানে ৰিপ্ৰডাকশ্যন হয় চেক্সুৱেল ৰিপ্ৰডাকশ্যনটো কেনেকৈ হয় গতিকে তোমালোকে এইখিনিৰ পৰা জানিব লাগিব যে এটা ফ্লাৱাৰত এচেঞ্চিয়েল অৰ্গেন নন এচেঞ্চিয়েল অৰ্গেন দুটা টাইপ থাকে এচেঞ্চিয়েল অৰ্গেনত এণ্ড্ৰোচিয়াম আৰু গাইনোচিয়াম আছে আৰু ইয়াৰ পৰা আৰু আৰু কি থাকে নন এচেঞ্চিয়েল অৰ্গেনখিনিত কি থাকে কেলিক্স আৰু কৰোলা থাকে যদিও সিহঁতে নন এচেঞ্চিয়েল অৰ্গেন বাট দে প্ৰটেক্ট দ্য মেইন ফ্লাৱাৰ ডেট মিনছ দে প্ৰটেক্ট দ্য এণ্ড্ৰোচিয়াম এণ্ড গাইনোচিয়াম ইন দিয়াৰ বাৰ্থ ষ্টেজ সিহঁতে প্ৰটেক্ট কৰি ৰাখে সেইটো এটা নন এচেঞ্চিয়েল যদিও দে বিয়েৰে ইম্পৰ্টেণ্ট ফাংচন তাৰপিছতে চোৱা এণ্ড্ৰোচিয়াম আমি পালোঁ এণ্ড্ৰোচিয়ামৰ ইণ্ডিভিজুৱেল পাৰ্ট পালোঁ আমি ষ্টেমেন মানে এতিয়া ষ্টেমেনৰ পাৰ্টকেইটা পালোঁ এন্থাৰ কানেক্টিভ আৰু ফিলামেণ্ট এই এন্থাৰৰ ভিতৰত কি ফৰ্ম হয় মাইক্ৰস্পৰেঞ্জিয়াম এটা এটা এন্থাৰৰ দুটা দুটা মাইক্ৰস্পৰেঞ্জিয়াম থাকে মাইক্ৰস্পৰেঞ্জিয়ামৰ ভিতৰত কি থাকে মাইক্ৰস্পৰ্ছ থাকে গতিকে এই মাইক্ৰস্পৰবোৰৰ পৰা কেনেকৈ মাইক্ৰস্প'প ফৰ্ম হয় আৰু সেই মাইক্ৰস্প'ৰ পৰা কেনেকৈ মেইল গেমেট ফৰ্ম হয় সেইটো মই তোমালোকক ক'লোৱেই মই নেক্সট ক্লাছত ক'ম বুলি তাৰপাছতে চোৱা এইখিনিক কি বুলি কয় এইখিনিক মাইক্ৰস্পৰেঞ্জিয়াম আৰু মাইক্ৰস্পৰেঞ্জিয়ামৰ ভিতৰত কি থাকে মাইক্ৰস্প'ৰ্ছ থাকে এটা এটা মাইক্ৰস্পৰেঞ্জিয়ামৰ ভিতৰৰ ইনাৰ ৱালটো মানে ৱালটোক কি বুলি কয় টেপিটাম বুলি কয় দেই সেই টেপিটাম কেতিয়াবা সেইটো এটা কুৱেশ্যন আহে যে ইনাৰ ৱাল অফ দ্য মাইক্ৰস্পৰেঞ্জিয়াম ইজ নন এজ টেপিটাম এণ্ড হোৱাট ইজ দ্য ফাংচন অফ দ্য টেপিটাম টেপিটামৰ ফাংচনটো কি ফাংচনটো হৈছে টেপিটামে কি কৰে নাৰিছমেণ্ট দিয়ে কাক দিয়ে মাইক্ৰস্প'ৰবোৰ ডেভেলপিং যিবোৰ ডেভেলপ হৈ থাকে মাইক্ৰস্প'ৰবোৰ উইদিন দ্য মাইক্ৰস্পৰেঞ্জিয়াম সিহঁতকতো কিবা এটা খাব লাগিব হয়নে সেই খোৱা নাৰিছমেণ্টটো কোনে দিয়ে সেই টেপিটাম লেয়াৰে সিহঁতে প্ৰভাইড কৰে সেইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকে এই বুকখন পঢ়ি আৰু মোৰ এই ভিডিঅ'টোৰ লগত টেলি কৰি তোমালোকে ধুনীয়াকৈ পঢ়িবা মই ভাবোঁ তোমালোকে পাৰিবা হয়নে তাৰপিছতে চোৱা এটা মাইক্ৰস্প'ৰ যদি কয় যে মাইক্ৰস্প'ৰত কি কি থাকে মাইক্ৰস্প'ৰটো কি কি থাকে মাইক্ৰস্প'ৰটোত দুটা ৱাল থাকে এই যে ইয়াত বহুত মাইক্ৰস্প'ৰ্ছ আছে দেখিছানে মাইক্ৰস্প'ৰ্ছত দুটা ৱাল থাকে এটা হ'ল ৰাফ ৱাল এটা থাকে আৰু এটা হ'ল স্মুথ ৱাল থাকে দেই এই ৰাফ ৱালটোক কি বুলি কয় এডজাইন বুলি কয় এডজাইন কয় আৰু এই স্মুথ ৱালটোক ইনটাইন বুলি কয় ইনটাইন বুলি কয় ইয়াত দুটা নিউক্লি থাকে এটা হ'ল ভেজিটেটিভ নিউক্লি আৰু এইটো হ'ল জেনেৰেটিভ নিউক্লি সেইটো কথা মনত ৰাখিবা তোমালোকে এক্সাইন আউটাৰ ৰাফ ৱালটোক কয় এক্সাইন তাৰপিছত ইনাৰ স্মুথ ৱালটোক কয় ইনটাইন আৰু ইয়াত দুটা নিউক্লি থাকে এটা লাৰ্জাৰ ৱান ইজ নন এজ ভেজিটেটিভ নিউক্লিয়াছ এণ্ড দ্য স্মলাৰ ৱান ইজ নন এজ জেনেৰেটিভ নিউক্লিয়াছ হ'বনে বুজি পাইছানে তোমালোকে এতিয়া নেক্সট যেতিয়া ক্লাছ হ'ব মই ক'লোৱেই তোমালোকক ডেভেলপমেণ্ট অফ মাইক্ৰস্প'ৰ্ছ পঢ়াম মই আৰু ডেভেলপমেণ্ট অফ মেইল গেমেটোফাইট পঢ়াম গতিকে তোমালোকে প্ৰথম এইখিনি কথা ভালকৈ শিকি লোৱা মই আকৌ কৈছোঁ তোমালোকে এছ এছ ফাৰ্ষ্ট ইয়াৰ এপাহ ফুলত থকা এটা ফ্লাৱাৰত থকা পাৰ্টছকেইটা ৱৰ্ল্ডকেইটা কি কি সেইটো মনত ৰখা কেলিক্স কৰোলা এণ্ড্ৰোচিয়াম এণ্ড গাইনোচিয়াম একদম ধুনীয়াকৈ মনত ৰখা ইণ্ডিভিজুৱেল পাৰ্ট অফ দ্য কেলিক্স ইজ নোন এজ চিপেল ইণ্ডিভিজুৱেল পাৰ্ট অফ দ্য পিটেল Corolla is known as petal. Individual part of androecium is known as stamen. And individual part of gynoecium is known as... Individual part of gynoecium is known as carpel. Hetu ma konai. Individual part of gynoecium is known as carpel. Ma jitu flower akisil ka mazal jita asile. Female reproductive organ hai dhan ho gynoecium. A gynoecium ma pa ami ki paam female reproductive organ to paam. That means ovule paam. Kenu paam tar পাৰ্টকেইটা কেনেকুৱা এইটো হ'ল ষ্টিগমা ষ্টাইল এণ্ড অভেৰি ষ্টিগমা ষ্টাইল এণ্ড অভেৰি এই অভেৰিটোৰ ভিতৰত কি থাকিব অভিউ থাকিব বা এগ থাকিব এইটোক এগ বুলি কয় এইটোক কয় ষ্টিগমা ভালকৈ মনত ৰাখিবা ষ্টিগমা বুলি কয় আৰু এইটোক কয় ষ্টাইল গতিকে এডালক কি বুলি কয় এনেই এজ এ হ'ল আমি গাইনোচিয়াম বুলি কওঁ ইণ্ডিভিজুৱেল পাৰ্ট অফ গাইনোচিয়াম ইজ নন এজ কাৰ্পেল এটা কাৰ্পেলত কি কি থাকে যেনেকৈ এডাল ষ্টেমেনত এইকেইটা বস্তু থাকে কাৰ্পেলত কি থাকে ষ্টিগমা ষ্টাইল আৰু অভেৰি আৰু অভেৰিৰ ভিতৰত আমি কি পাওঁ এগ পাম গতিকে গাইনোচিয়াম আৰু এণ্ড্ৰোচিয়াম এই দুটা হৈছে এচেঞ্চিয়েল অৰ্গেন কেলে এচেঞ্চিয়েল অৰ্গেন বিকজ দে টেক পাৰ্ট হয়নে সিহঁতে ক'ত পাৰ্ট হয় দে টেক পাৰ্ট ইন
ৰিপ্ৰডাকচন হয়নে মেইন ৰিপ্ৰডাকচনত চেক্সুৱেল ৰিপ্ৰডাকচন সিহঁতি পাৰ্ট লয় কেনেকৈ গাইনোচিয়ামৰ পৰা আমি ফিমেল গেমেট ডেভেলপ হয় আৰু এন্ড'চিয়ামৰ পৰা মেইল গেমেট ডেভেলপ হয় ডেভেলপ হোৱাৰ পাছত কি হ'ব সিহঁতে ফাৰ্টিলাইজ হ'ব অ'কে ফাৰ্টিলাইজ হোৱাৰ পাছত জাইগট ফৰ্ম কৰিব জাইগট ফৰ্ম কৰাৰ পাছত সিহঁতে জাইগট ফৰ্ম হোৱাৰ পাছত সিহঁতে কি কৰিব ছিড ফ্ৰুট এইবোৰ ডেভেলপ কৰিব হয়নে এমব্ৰায় ডেভেলপ কৰিব গতিকে এইটো হৈছে চেক্সুৱেল ৰিপ্ৰডাকচনৰ মেইন ফাংচন থেংক ইউ ভেৰি মাছ